এটা চোৰ, আৰু এই চোৰটোক বিদ্যুতৰ খুঁটাত বান্ধি এগৰাকী মহিলাই ইটোৰ পিছত সিটোকৈ সোধাইছে চৰ। আৰু এতিয়া হয়তো আপোনাৰ মনলৈ এটা প্ৰশ্ন আহিছে, কি চোৰ কৰিব পাৰে বাৰু এই চোৰটোৱে? গাড়ী, পইচা বা আন কিবা দামী সম্পদ? কিন্তু ৰ'ব, এই চোৰটোৱে কুকুৰাহে চোৰ কৰিছিল। এই মহিলাগৰাকীৰ যোৰহাটৰ মালৌৱালী চৰলা পুলৰ ওচৰত এখন হাঁহ কুকুৰা বিকাৰ দোকান আছে, আৰু নিশা সেই দোকানখনতেই কুকুৰা চোৰ কৰিছিল এই চোৰটোৱে। আৰু পুৱাৰ ভাগত মহিলাগৰাকীয়ে চি চি টিভিত ফুটেজ চেক কৰোঁতেই সকলো ওলাই পৰিল, আৰু ইয়াৰ পাছতে এই কুকুৰা চোৰটোক মহিলাগৰাকীয়ে ধৰি বান্ধিলে বিদ্যুতৰ খুঁটাত আৰু সোধালে ইটোৰ পিছত সিটোকৈ চৰ। কেৱল মহিলাগৰাকীয়েই নহয়, মহিলাগৰাকীৰ সমান্তৰালভাৱে আন একাংশলৈকেও চোৰটোক সোধালে ইটোৰ পিছত সিটোকৈ চৰ কৰ। আৰু আৰক্ষীয়ে এই খবৰ লাভ কৰাৰ পিছতেই ঘটনাস্থলীত উপস্থিত হৈ উদ্ধাৰ কৰিলে এই কুকুৰা চোৰটোক। ব্যুৰ' ৰিপ'ৰ্ট, টাইম 8।